যে 170তম স্বাধীনতা দিবস। এই স্বাধীনতা দিবসত যাতে কোনো ধৰণৰ প্ৰত্যাঘাতমূলক কাৰ্য সংঘটিত নহয় তাৰ বাবে সষ্টম হৈ আছে আৰক্ষী বিভাগ। গুৱাহাটীৰ বিভিন্ন স্থানত উত্তোলন কৰা হৈছে জাতীয় পতাকা। তুমি দৃশ্যটো কিন্তু ভাল নল'লা।
কৈছেহে মই ব্যৱসায় এটা কৰিম বুলি ভাবিছো তেওঁ আকৌ কিয় বিধি পঠালি দি আছে আপুনি ব্যৱসায় কৰিম বুলি ভাবিছে যদি মোৰটোকে কৰক তোমাৰ কোনটো আচাৰ মতা মানুহে মাইকী মানুহৰ ব্যৱসায় নকৰে মতা মানুহে কি আচাৰ নেখায় তো নাহিলি যে বলক ভাই তুমি শিলচৰত গৈ জইনটো মাৰি দিয়া চৰকাৰী চাকৰি এটানো মানুহে এনেকৈ বাদ দিব পাৰেনে শুনকচোন ময়ো ভাবিছো দাদাইও ঠিকেই কৈছে আপুনি নহলে শিলচৰলৈ গৈ জইনটো কৰি আহকগে যাওক তেতিয়া বসুৱে আহি ঘৰত আচাৰৰ সোৱাদ লৈ থাকিব পাৰিব পটুৱাবোৰ এইবোৰ বল এতিয়া বোলে কি কৰিম বুলি ভাবিছে তোৰ কাপোৰ যোৰ দিবিচোন মোক মোৰ কাপোৰ আপুনি ব্যৱসায় কৰিব পুলিচৰ এটিটিউডটো অকণমান সলাব লাগিব
ভাতকে খাই পেলাই ভাল লাগে। আজি নহয় কাইলৈ গৈ যেতিয়া মই এজন ডাঙৰ চিংগাৰ হ'ম, যেতিয়া গ্ল্যামাৰ পাম, তেতিয়া মানুহে কি বুলি ক'ব, বোলে ও ইমান ডাঙৰ গায়কৰ বোলে ভনীজক নেমু বেপাৰী। ডিফিউজ কৰিব পৰা নাই। ডিফিউজ কৰিব
বেহাৰবাৰী পুলিচে? হয়, অ'কে অ'কে, ঠিক আছে ঠিক আছে। চলাব মোমাটি থানা। গুরুত্বপূর্ণ খবর, খন্তেক সময় পূর্বে বেহারবাড়ি আউটপোস্টের সম্মুখত গ্রেনেড নিক্ষেপ করবলে অহা অবস্থাত পুলিশে করায়ত্ত করে একটা দুর্ঘর্ষ উগ্রপন্থী। উগ্রপন্থীটি করায়ত্ত করার ক্ষেত্রে বিশেষভাবে সহায় আগবাইছিল মোহন নামের এজন লড়াই। পাইছো পাইছো পাইছো। ও মাই ডগ, ও মাই ডগ, এই